হেল্ল' এভৰিৱান, আজি আপোনালোকৰ ওচৰলৈ মেৰিগোল্ড বিস্কুটেৰে বনোৱা আইচক্ৰীমৰ এটা টেষ্টি ৰেচিপি লৈ আহিছোঁ আৰু লগতে আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আছামিজ কিচেন চেনেললৈ। এই আইচক্ৰীমটো খাবলৈ খুবেই সোৱাদ লগা হয় আৰু গৰমৰ এই দিনকেইটাত কেৱল মেৰিগোল্ড বিস্কুট আৰু গাখীৰেৰে খুব সহজতে আইচক্ৰীমটো বনাব পৰা যায়। আশা কৰোঁ আপোনালোকে আজিৰ এই আইচক্ৰীমৰ ৰেচিপিটো নিশ্চয় ভাল পাব। মেৰিগোল্ড বিস্কুটৰ আইচক্ৰীম বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। এয়া মেৰি বিস্কুট 2 পেকেট লৈছোঁ। ইয়াৰে মই 15খন বিস্কুট উলিয়াই ল'ম। আপোনালোকে এই বিস্কুট ৰেচিপিটো বনাবলৈ পাৰ্লেজি বিস্কুট বা চকলেট ফ্লেভাৰৰ আইচক্ৰীম ভাল পালে চকলেট বিস্কুট ব্যৱহাৰ কৰিবও পাৰে। এতিয়া মই বিস্কুটখিনি এনেকৈ টুকুৰা টুকুৰা কৰি ভাঙি ল'ম। বিস্কুটখিনি অলপ ভাঙি ল'লে গুড়ি কৰিবলৈ সুবিধা হয়। এয়া বিস্কুটখিনি মিক্সাৰ গ্ৰাইণ্ডাৰৰ জাৰ এটাত দি ল'লোঁ। এতিয়া এইখিনি মিহিকৈ গুড়ি কৰি ল'ম। এয়া বিস্কুটখিনি মই একেবাৰে মিহিকৈ গুড়ি কৰি ল'লোঁ। বিস্কুটৰ গুড়িখিনিত যাতে বিস্কুটৰ টুকুৰা থাকি নাযায় সেইটো ভালদৰে এবাৰ চাই ল'ব লাগে। এতিয়া এইখিনি ৰাখি দিম আৰু এইফালে এয়া আধা লিটাৰ গাখীৰ কেৰাহী এটাত গৰম হ'বলৈ বহুৱাই দিছোঁ। এই গাখীৰখিনি কম জুইত উতলাই অলপ ডাঠ কৰি ল'ম। আচলতে গাখীৰখিনি অলপ উতলাই ডাঠ কৰি ল'লে আইচক্ৰীমখিনি খাবলৈ বেছি টেষ্টি হয়। গাখীৰখিনি হেতাৰে এইদৰে মাজে মাজে অলপ লৰাই আছোঁ। গাখীৰখিনি প্ৰায় 6-7 মিনিটমান উতলোৱাৰ পিছত অলপ ডাঠ হৈ আহিছে। এয়া চাওক গাখীৰখিনিত অলপ চামনি বান্ধিব ধৰিছে। গাখীৰৰ এই চামনিখিনিয়ে আইচক্ৰীমখিনি ক্ৰিমি আৰু কোমল হোৱাত সহায় কৰে। এতিয়া ইয়াতে 7-8 চামুচমান চেনি দি ল'লোঁ। চেনিখিনি গলি হ'লে এইখিনি আৰু অলপ উতলিব দিম। আপোনালোকে চেনিৰ পৰিমাণ নিজৰ সোৱাদ অনুযায়ী অলপ কম বা বেছি কৰি ল'ব পাৰে। এয়া চেনিখিনিও গলি আহিছে। গেছটো অফ কৰি লৈছোঁ। এতিয়া ইয়াতে আগতে বনাই থোৱা বিস্কুটৰ গুড়িখিনি অলপকৈ দি ল'ম। লগে লগে এইখিনি হেতাৰে মিক্স কৰি থাকিম। আপোনালোকে যদি চকলেট আইচক্ৰীম বনাব বিচাৰে তেতিয়া বিস্কুটৰ এই গুড়িখিনি 2 চামুচমান কোকোৱা পাউডাৰ মিক্স কৰি দিব পাৰে। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। বিস্কুটৰ গুড়িখিনি ভালদৰে মিক্স কৰি লোৱাৰ পিছত গেছটো আকৌ অন কৰি দিছোঁ। এতিয়া এইখিনি আৰু 1-2 মিনিটমান উতলাই ল'ম। বিস্কুটৰ গুড়ি আৰু গাখীৰৰ মিক্সাৰখিনি এইদৰে হেতাৰে লৰাই আছোঁ। এইখিনি হৈ গৈছে। আইচক্ৰীমৰ মিক্সাৰটো ইয়াতকৈ বেছি ডাঠ কৰি পেলাব নালাগে। এতিয়া এইখিনি একেবাৰে ভালদৰে ঠাণ্ডা হ'বলৈ দিম। এইখিনি বিস্কুটৰ মিক্সাৰখিনি একেবাৰে ভালদৰে ঠাণ্ডা কৰি লোৱাৰ পিছত মিক্সাৰ গ্ৰাইণ্ডাৰৰ জাৰ এটাত লৈ লৈছোঁ। এইখিনি মিহিকৈ এবাৰ ফেটি ল'ম। এয়া বিস্কুটৰ মিক্সাৰখিনিত এচামুচ ভেনিলা এচেঞ্চ দি ল'লোঁ। বিস্কুটৰ আইচক্ৰীমত বিস্কুটৰ এটা গোন্ধ আহে, সেইবাবে অলপ ভেনিলা এচেঞ্চ দি ল'লে ভেনিলা আইচক্ৰীমৰ দৰে এটা ধুনীয়া গোন্ধ আহিব। ভেনিলা এচেঞ্চ নাথাকিলে অলপ ইলাচি গুড়ি কৰিও দিব পৰা যায়। আইচক্ৰীমৰ মিক্সাৰটো মিহিকৈ ফেটি ল'লোঁ। মিক্সাৰটো চামুচেৰে অলপ দেখুৱাই দিছোঁ। এতিয়া এইখিনি আইচক্ৰীম বনাই ল'ম। আইচক্ৰীম বনাবলৈ এয়া এটা প্লাষ্টিকৰ কণ্টেইনাৰ লৈছোঁ। আপোনালোকে যিকোনো ঢাকনি থকা ষ্টীলৰ বাচন ব্যৱহাৰ কৰিবও পাৰে। এয়া আইচক্ৰীমৰ মিক্সাৰখিনি বাচনটোত ঢালি ল'ম। গোটেইখিনি আইচক্ৰীমৰ মিক্সাৰ ঢালি ল'লোঁ। এতিয়া বাচনটোৰ ওপৰত এলুমিনিয়াম ফইল এখনেৰে ভালদৰে ঢাকি দিম। আপোনালোকে এলুমিনিয়াম ফইল নাথাকিলে বাচনটো ঢাকিবলৈ প্লাষ্টিক এখনৰ ব্যৱহাৰ কৰিবও পাৰে। এখন এলুমিনিয়াম ফইল বা প্লাষ্টিকেৰে ঢাকি দিলে আইচক্ৰীমৰ ভিতৰত ফ্ৰিজাৰৰ পানী নোসোমোৱাকৈ থাকিব। এতিয়া ঢাকনিখনো ভালদৰে লগাই দিছোঁ। এতিয়া এই বাচনটো 8 ঘণ্টামান সময়ৰ বাবে ডিপ ফ্ৰিজাৰত থৈ দিম। 8 ঘণ্টামান পিছত কণ্টেইনাৰটো ফ্ৰিজৰ পৰা উলিয়াই লৈছোঁ। ঢাকনিখনো খুলি ল'লোঁ আৰু এয়া ফইল পেপাৰখনো আঁতৰাই লৈছোঁ। আইচক্ৰীম স্কুপাৰ এখনেৰে আইচক্ৰীমখিনি উলিয়াই ল'ম। আপোনালোকে চামুচ এখন বা হেতা এখনেৰে আইচক্ৰীমখিনি উলিয়াই ল'ব পাৰিব। এয়া অলপ বিস্কুটৰ আইচক্ৰীম প্লেট এখনত উলিয়াই ল'লোঁ। চকলেটৰ অলপ টেষ্ট আনিবলৈ আইচক্ৰীমখিনিৰ ওপৰত ডেইৰী মিল্ক চকলেট এটা গুড়ি কৰি ওপৰত ছটিয়াই দিছোঁ। তেনেহ'লে এতিয়া আইচক্ৰীমটো অলপ টেষ্ট কৰি চাওঁ। আইচক্ৰীমটো খুব ধুনীয়া ক্ৰিমি আৰু টেষ্টি হৈছে। এইদৰে খুব সহজতে আৰু কম বস্তুৰে মেৰিগোল্ড বিস্কুটেৰে আইচক্ৰীম বনাব পৰা যায়। তেনেহ'লে আজিৰ আইচক্ৰীম ৰেচিপিটো আপোনালোকে কেনে পালে কমেণ্ট কৰি নিশ্চয় জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ। আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে।